হেল্ল' এভৰি ওৱান এইফালে মই চিম্পলকৈ ৰেডি হৈ মেলি বিয়া এখনলৈ যাবলৈ ওলাইছোঁ আমাৰ ঘৰৰ একেবাৰে ওচৰতে আছিলে বিয়া এখন সেইদিনাখন মানে কি হ'ল আঝৰৰ ডিব্ৰুগড়ত কাম এটা আছিলে আৰু ময়ো গৈছিলোঁ লগতে ডিব্ৰুগড়ৰ পৰা আহি মেলি চাওকচোন আকৌ মাৰ্ঘেৰিটাত বিয়া খাবলৈ গৈছোঁ ঘৰৰ ওচৰৰ যিহেতু নগ'লে বেয়া লাগিব ন আৰু এইফালে এতিয়া বিয়া ঘৰলৈ আহি পালোঁ আৰু ভাবিলোঁ আপোনালোকক স্বাগতমটো জনাই দিওঁ বুলি হেল্ল' এভৰি ওৱান আচলাম আলিকুম এন নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল চামিমছ ৱৰ্ল্ডৰ অন্য নতুন ব্লগলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৰে খবৰ ভাল আল্লাহ কৰাত মোৰো ভালেই আৰু এইকেইদিন মই অকল বিয়া খাই আছোঁ মানে মোৰ কৈছোঁ নহয় ডিচেম্বৰ মান্থটোত মানে বিয়া খোৱাই অকল হৈ আছে এইফালে বিয়া ঘৰলৈ আহি পাত বিয়াৰ ডেক'ৰেশ্যনটো খুব বেছি ধুনীয়া আৰু লগতে বিয়াৰ পৰিৱেশটো দেখাই দিছোঁ কোনোবা যদি আপোনালোকৰ চিনাকি মানুহ দেখি পাইছে তেন্তে কমেণ্ট কৰি জনাব দেই আৰু বেছি মোৰ কি ভাল লাগে জানেনে বিয়া বাৰুত মই যেতিয়া যাওঁ সকলোৱে ইমান বেছি মানে হেঁপাহ কৰে লগতে কয় যে ব্লগত উঠাবলৈ কাৰণে কিছুমানক বাৰু ব্লগত উঠাওঁ কিন্তু কিছুমানক উঠাব নোৱাৰোঁ তাৰ কাৰণে বেয়া নাপাব আৰু এইফালে চাৰা আণ্টি তাৰপিছত চুমিকো লগ পাওঁ আৰু সেইফালে আমাৰ ঘৰৰ ওচৰৰ বৌকেইগৰাকী বহি আছিলে গোটেইখিনিকে এবাৰ দেখাই দিলোঁ তাৰপিছত এইফালে কইনাকো এবাৰ ভালকৈ দেখাই দিলোঁ চিম্পী বৰ মৰম লাগিছিলে সেইদিনাখন এটা ইণ্টাৰেষ্টিং কথা কি জানেনে মানে চিম্পী মোৰ মাৰ ঘৰৰ ওচৰতে বিয়া হৈছে যদি মোৰ ৰিচেপশ্যনত যোৱা হয় তেন্তে সেইটো ব্লগো বাৰু মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম I love you I love you হেল্ল' ব্ৰিৱান যোৱা ব্লগটো আকৌ মই আজিৰ পৰা কণ্টিনিউ কৰিছোঁ মানে দুদিনৰ পিছত আকৌ যাবলৈ লৈছোঁ বিয়া এখনলৈ আৰু এইফালে এই মেখেলা চাদৰখনে পিন্ধি লৈছোঁ যিখন মই বিয়াৰ পিছত ফাৰ্ষ্ট টাইম পিন্ধিছোঁ মানে বিয়াৰ পিছত ৰিচেপশ্যনতে পিন্ধিছিলোঁ ন এইযোৰ দৰাঘৰৰ পৰা দিছিলে যে তাৰপিছত মানে মই ফাৰ্ষ্ট টাইম বিয়াখনত যাবলৈ পিন্ধিছোঁ আজি আৰু এনেকৈ ৰেডি হৈছোঁ পূৰা ফুলুকটো বাৰু আপোনালোকক বিয়া ঘৰত গৈয়ে দেখাম আৰু এতিয়া কেইটা বাজিছে আঠটামান বাজিছে আৰু ঠাণ্ডা দিনত চাবচোন তেনেকৈ বিয়া বুলি ক'লে বিয়া খাইতো খুব বেছি ভাল লাগে কিন্তু ৰেডি হ'বলৈ অলপ আৰু মানে এলাহ নিচিনা ফিল হয় ন যিহেতু ইমান বেছি ঠাণ্ডা পৰিছে আৰু গোটেই মই বিয়া ঘৰৰ পৰিৱেশটো দেখাম আপোনালোকক ভাবিলোঁ মই ব্লগটো এতিয়া আকৌ কণ্টিনিউ কৰি দিওঁ তেন্তে আপোনালোকে শেষলৈকে চাব ঠিক আছে এইফালে আমি বিয়াৰ ভেনত আহি পালোঁ এইটো তেওঁলোকৰ ঘৰ হৈছে যাৰ বিয়া তেওঁলোকৰ সেইটো ঘৰ আৰু ওচৰতে মানে বিয়াখন পাতিছে তাতে মানে স্পেচ আছে বহুত ধুনীয়া জেগা ব'লক আপোনালোকক এতিয়া দেখাম সেইখিনি আৰু জানেনে বিয়াত মানে এনেকুৱাই জুৱেলী চুলেৰী পিন্ধিলে ইমান বেছি হেভি হৈ যায় ন মোৰ মানে কেৰি কৰিবলৈ অলপ প্ৰব্লেম হৈ যায় আৰু সেইফালে আজহাৰ আহি আছে লগতে আম্মাও আহিছে গোটেইখিনিকে বাৰু দেখাম আৰু এইফালে এণ্ট্ৰিটো হয় খুব ধুনীয়া ডেকোরেশন এ ষ্টাৰ্টাৰ খাবলৈ আৰু মানুহো দেখিছে বহুত বেছি ভিৰ আৰু মিউজিকো বাজি আছে সেইটো কাৰণে বেছিভাগ মই মানে ভইচৰ বাবে দিবলগীয়া হৈছে আৰু ষ্টাৰ্টাৰৰ মানে কাউণ্টাৰটোৱে ইমান বেছি ডাঙৰ হয় মানে এনেকুৱা লাগিছে ষ্টাৰ্টাৰ কি খাব আপোনালোকে মই অকণমানকৈ ষ্টাৰ্টাৰ ল'ম সেইখিনিও বাৰু দেখাম আপোনালোকক এইফালে ফুচকাও আছিলে মই ভাবিলোঁ দুটা ফুচকাই ট্ৰাই কৰোঁ বেছিতো খাব নোৱাৰিম লগতে আমাৰ বাচ্ছা পাৰ্টিকেইটাও আছে চাৰা জেনেপ তাৰপিছত ফৰিতাবও আছে তেওঁলোককো লগ পালোঁ আৰু বিয়াত যে আমাৰ গোটেই ফেমিলিটো যেতিয়া একগোট হওঁ নহয় মানে কৈছোঁ নহয় আমাৰ ফেমিলিটোৰে মানে গোটেই বিয়া ঘৰ মানে মৰি যায় মানে তেনেকুৱা হয় এইফালে আমাৰ আৰু খুৰীয়ে খাই আছে ষ্টাৰ্টাৰ আৰু কেনেকুৱা ভিৰ লগ পালো দুজনী টিকলি চাবস্ক্ৰাইবাৰক দেই এইফালে মোৰ ফুল লুকটো আপোনালোকক দেখাই দিছোঁ কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব মোক সেইদিনাখন বিয়াত কেনেকুৱা লাগিছিলে মোৰ ছাবস্ক্ৰাইবাৰক আৰু লগতে চিনাকিও হৈছে খাই দেখাই দিয়া হয় ভাল লাগিলে দেই লগ পাই হ'লে আমাৰ দুজনী বৌ সেইদিনাখন বিয়াত মই বহুত ছাবস্ক্ৰাইবাৰক লগ পাইছিলোঁ কিন্তু সকলোকে ভিডিঅ'ত দেখাব নোৱাৰিলোঁ ভিৰটো দেখিছেই আপোনালোকে আৰু এনেকৈ মানে ভিৰৰ মাজত সকলোকে দেখুৱাটো পচিবল নহয় তাৰ কাৰণে প্লিজ আপোনালোকে বেয়া নাপাব আৰু আপোনালোকে যে এনেকৈ মোক মাত দিয়ে আৰু যেতিয়া মোৰ ভিডিঅ'ৰ কথা মানে কয় মোক এপ্ৰিচিয়েট কৰে যে সেইটো মোক খুব বেছি ভাল লাগে আৰু মানে ভাল ভাল কণ্টেণ্ট আপোনালোকৰ কাৰণে ভাল ভাল ভিডিঅ' শ্বেয়াৰ কৰিবলৈ মন যায় আৰু সদায় মোক এনেকৈ আপোনালোকে মৰম থাকিব তাৰপিছত এইফালে মেইন ক'ৰ্ছৰ ফালে আহিলোঁ মেইন কৰ্চৰ কাউণ্টাৰতো দেখিছে নহয় কিমান বেছি ভিৰ আৰু বহুত কিবা কিবি আইটেম আছিলে মানে অপশ্যনত বহুত কিবা কিবি আছিলে কিন্তু মই মাত্ৰ তিনি চাৰিটামানহে মানে টেষ্ট কৰিলোঁ কাৰণ মোৰ মানে ষ্টাৰ্টাৰ খাই ষ্টাৰ্টাৰতো ইমান বেছি খোৱা নাছিলোঁ তথাপিও মানে মোৰ পেটটো একদম ভৰি গ'ল আৰু এইফালে একদম চিম্পলকৈ কিবা এটা লৈ ল'লোঁ এইফালে ভাবিলোঁ কিবা এটা ডেজাৰ্টো লৈ লওঁ বুলি আৰু লগতে য়ছমিন বা আছমাকো লগ পালোঁ আৰু ডেজাৰ্টতো বহুত কিবা কিবি আছিলে আৰু বিয়াখনত আমি খুব ধুনীয়াকৈ এনজয় কৰিলোঁ গোটেইখিনিয়ে আৰু সকলোকে লগ পাই খুব বেছি ভাল লাগিলে শেষত কেইখনমান ফটোজো আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিছোঁ আৰু এটা কথা আজি যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ যদি ব্লগ চব চাই ভাল লাগে তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰি শেষত কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব ব্লগটো চাই কেনেকুৱা লাগিল আৰু লগতে আপোনালোকৰ কোন কোন চিনাকী মানুহ এইটো ব্লগত দেখিলে সেইটো আপোনালোকে কমেণ্ট কৰি জনাব ঠিক আছে